Namaskar, good morning. It is studio Prasmita Goswami. As the Horba Brihad Nizukti Porikha, ADRE 2.0. আৰু এই এডিআরএ পৰীক্ষাৰ বাবে ৰাজ্যত ইন্টাৰনেট কৰ্তন কৰা হৈছে সময়ৰ পূৰ্বে ঠায়ে ঠায়ে বিকল হৈ পৰিছে ইন্টাৰনেট সেৱা ঠাই বিশেষে 7 বজাৰ পৰা বিকল হৈছে ইন্টাৰনেট সেৱা 10 বজাৰ পৰা ইন্টাৰনেট কৰ্তনৰ লৈছিল সিদ্ধান্ত কিন্তু পৰীক্ষাৰ বাবে 3.5 ঘণ্টা ইন্টাৰনেট কৰ্তনৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল দুপৰীয়া 1.5 বজালৈ ৰাজ্যত বন্ধ থাকিব ইন্টাৰনেট সেৱা কিন্তু 10 বজাৰ পূৰ্বে পৰীক্ষাৰ পূৰ্বে 7 বজাৰ পৰা ঠায়ে ঠায়ে ইন্টাৰনেট কৰ্তন কৰি দিয়া হৈছে Thai bikhe 7 bazar pray bikol hoi porise internet sewa jar folot jothesto okhubidhar sammukhin hobolika hoise grahok sokol 10 bazar pray internet kortonor siddhanto grohon korisil kintu puwa 7 bazar pray internet korton kori diya hoise porikhar babe 3.5 ghonta internet kortonor siddhanto lua hoisil duporia 1.5 bajaloi rajyot bondho thakibo internet sewa ADRE porikhar babe rajyot internet sewa bondho kori diya hoise aru ke ghona কালিৰ দিনত মুখ্যমন্ত্ৰী গৰাকীয়ে কৰিছিল যে মুখ্য সচিবে এই সিদ্ধান্ত গ্ৰহণ কৰিব যে ইন্টাৰনেট সেৱা কৰ্তন কৰা হ'ব নে নহয় আৰু ইতিমধ্যে আজি দিনটোত এডিআরএ যি পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ পূৰ্বে ইতিয়া ইন্টাৰনেট কৰ্তন কৰি দিয়া হৈছে পুৱা 7 বজাৰ পৰাই ঠায়ে ঠায়ে ইন্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে যাৰ ফলত যথেষ্ট সংখ্যক গ্রাহকে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বা উপভোক্তাই অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে আমাৰ সতীৰ্থ বিষ্ণু আছে নিউজ ডেস্কৰ পৰা বিষ্ণু 10 বজাৰ পূৰ্বে 7 বজাৰ পৰা ইন্টাৰনেট কৰ্তন কৰা হৈছে ঠায়ে ঠায়ে ইতিয়া যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বহু সংখ্যক লোক অসুবিধা আসলে ইন্টাৰনেট কৰ্তন কৰা কথা আছিল 10 বজাৰ পৰা কিন্তু দেখা গ'ল যে প্ৰায় পুৱা ভাগৰ প্ৰায় 7 বজাৰ পৰা ইন্টাৰনেট কৰ্তন কৰা হৈছে কিন্তু রাজ্যৰ কোন কোন জিলাত এতিয়াও ইন্টাৰনেট চলি আছে বা ইন্টাৰনেট সেৱা অব্যাহত আছে আমি যেতিয়া পৰীক্ষা কৰিছিল দেখা পোৱা গৈছিল যে ৰাজ্য কিছু কিছু ঠাইত এতিয়াও ইন্টাৰনেট চলি আছে নিয়মিতভাৱে বা অব্যাহত ব্যাহত হোৱা নাই ইন্টাৰনেটৰ সেৱা কিন্তু পুৱা 7 বজাৰ পৰা ইন্টাৰনেট সেৱা যিসমূহ স্থানত কৰ্তন কৰিছে সেইসমূহ স্থানত কিন্তু যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে কাৰণ যিসকল পৰীক্ষাৰ্থী আছে গুৱাহাটীৰ যদি কথা আমি কওঁ গুৱাহাটীৰ বহু পৰীক্ষাৰ্থীয়ে যিহেতু তেওঁলোকে নিজা বাইক লৈ যাব নোৱাৰে বাইক লৈ গ'লে বাইকৰ চাবি লৈ যাব নোৱাৰে লগত বা মোবাইল নিব নোৱাৰে গতিকে তেওঁলোকে সেইসকল পৰীক্ষাৰ্থীয়ে ৰেপিড' বা অ'লা উবেৰ বা এনেধৰণৰ কিছু তেওঁলোকে মাধ্যম ব্যৱহাৰ কৰিব পৰাৰ এটা সুযোগ আছিল সেই সুযোগো ইতিমধ্যে হেৰুৱাইছে কাৰণ ইণ্টাৰনেট ইতিমধ্যে গুৱাহাটীত বন্ধ হৈ পৰিছে যাৰ পৰিপ্ৰেক্ষিতত এইসকল পৰীক্ষাৰ্থী যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে একেদৰে গুৱাহাটীৰ বাদেও ইয়াৰ আশে পাশে থকা অন্যান্য জিলাসমূহলৈ আমি যদি চাওঁ চেগা চুৰকাকৈ কেইবাখনো জিলাত কিন্তু এতিয়াও ইণ্টাৰনেট সেৱা অব্যাহত আছে দেখা গৈছে যে বহুলোকে এতিয়াও ফেচবুক বা ছ'চিয়েল মাধ্যমত পোষ্ট দি আছে বা তেওঁলোকে কমেণ্ট কৰি আছে গতিকে ইণ্টাৰনেট সেৱা অব্যাহত আছে কিন্তু কোনো কোনো ঠাইত এতিয়াও বিভিন্ন স্থানত এতিয়াও কিন্তু ইণ্টাৰনেট সেৱা যিহেতু বন্ধ কৰি পেলোৱা হৈছে পুৱা 7 বজাৰ পৰা ইণ্টাৰনেট সেৱা বন্ধ হৈ পৰাৰ লগে লগে বিষ্ণু কোৱা হৈছিল যে পৰীক্ষা কেন্দ্ৰৰ আশে পাশে থকা যিসমূহ অঞ্চল সেইসমূহতে ইণ্টাৰনেট কৰ্তন কৰা হ'ব কিন্তু খবৰ এনেকুৱা আহিছে নেকি যে পৰীক্ষা কেন্দ্ৰৰ ওচৰত নাই তাৰপিছতো ইণ্টাৰনেট কৰ্তন কৰা হৈছে বা তেনেধৰণৰ কিবা ব্যৱস্থা লোৱা হৈছে দেখা গৈছে ৰশ্মিতা যে পৰীক্ষা কেন্দ্ৰ বহুত দূৰত থকা প্ৰায় 200-300 মিটাৰ দূৰত থকা পিছতো পৰীক্ষা কেন্দ্ৰৰ যি ইণ্টাৰনেট সেৱা বন্ধ কৰাৰ লগতে সেই অঞ্চলটোৰ ইণ্টাৰনেট সেৱা বন্ধ হৈ পৰিছে সেয়া দেখা পোৱা গৈছে আৰু ৰাজ্যৰ কিন্তু কেইবাখনো জিলাত এতিয়াও ইণ্টাৰনেট সেৱা চলি আছে গুৱাহাটীৰ কিন্তু প্ৰায়সমূহ স্থানতে ইণ্টাৰনেট সেৱা প্ৰায় ব্যাহত হৈ পৰিছে আৰু ইণ্টাৰনেট প্ৰায় সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে আৰু অসমৰ কেইবাখনো জিলাত এতিয়াও ইণ্টাৰনেট চলিছে যদিও বহুকেইখন জিলাত এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে যে পৰীক্ষা কেন্দ্ৰ কাষত নাই যদিও বা 200-300 মিটাৰ দূৰত্বত ব্যৱধানত যদিও পৰীক্ষা কেন্দ্ৰ নাই তাতো কিন্তু ইণ্টাৰনেট কৰ্তন কৰিছে যাৰ বাবে এতিয়া অসুবিধাৰ সন্মুখীন হৈছে বিশেষকৈ সেইসকল পৰীক্ষাৰ্থী যিসকলে অনলাইন মাধ্যমযোগে বাইক বা অ'লা বা উবেৰ বা এনেধৰণৰ সেৱা ব্যৱহাৰ কৰিব বা অন্যান্য যিসমূহ সেৱা ব্যৱহাৰ কৰাৰ সুযোগ আছিল সেই সুযোগ তেওঁলোকে ল'ব পৰা নাই বিপদত পৰিছে নিশ্চয় বিষ্ণু আমাৰ সৈতে সংযুক্ত হৈ থাকিব বিষ্ণু আমি কথা পাতি যাম কিন্তু বীৰেণ সিং আমাৰ আন এগৰাকী সতীৰ্থ এই মুহূৰ্তত সংযুক্ত হৈছে বীৰেণ সিং আপোনাৰ হাতত কি খবৰ আছে ইণ্টাৰনেট যিটো সেৱা কৰ্তন কৰি দিয়া হৈছে বৰ্তমান পৰীক্ষা অনুষ্ঠিত হ'বলৈ 3 ঘণ্টাৰ পূৰ্বে 7 বজাৰ পৰা ইণ্টাৰনেট কৰ্তন কৰা হ'ল কিন্তু এইখিনি মুহূৰ্তত আপুনি ক'ত আছে তাৰ কি খবৰ আছে নিশ্চয়কৈ ৰশ্মিতা যে আজি যিহেতু যে বহু আকাংক্ষিত আচলতে যি অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যি পৰীক্ষা যি পৰীক্ষাৰ আজি প্ৰথমটো দিন আৰু মই বৰ্তমান উপস্থিত আছোঁ গোপাল বড়ো হাইস্কুল হায়াৰ ছেকেণ্ডেৰীৰ সন্মুখত আৰু ইয়াত আচলতে এনেধৰণে যে
এই পরীক্ষা যেটা অনুষ্ঠিত হব যেহেতু 10:30 বজার পর 1:30 বজার লৈকে যেহেতু পরীক্ষা অনুষ্ঠিত হব তার বাবে এনে ধরনের প্রশাসনে কিছুমান ইয়াত নির্দেশনা ইয়াত লিপিবদ্ধ করে থৈছে যে কোনো ধরনের 100 মিটার দূরত্ব লৈকে তেওঁলোকৰ অভিভাবক বা কোনো তেওঁলোকৰ লগত অহা মানুহ ইয়াতে থাকিব নিদিয়ে আৰু কেনে ধরনের যে কোনটো রুমত কিমান পরীক্ষার্থী আছে সেই সকলোখিনি ইয়াত যেহেতু ইয়াত উল্লেখ করে থাকা হয়েছে আর দেখা পাওয়া গেছে যে পরীক্ষা অনুষ্ঠিত হওয়ার নিযুক্তি পরীক্ষা অনুষ্ঠিত হওয়ার কিছু সময় পূর্বেহে যেহেতু এই সকল প্রার্থীক ভিতরলৈ সোমাবলৈ দিব একাংশ প্রার্থী যেহেতু ইয়াত পুৱাৰে পৰা আহি ইয়াত উপস্থিত হয়েছে মই আপোনাৰ ওচৰলৈ আহিছো যে আজি পরীক্ষা দিব হৈছে প্রথমে আপোনাক আমি শুভেচ্ছা জনাইছো আপুনি আজি পরীক্ষা দিব প্রস্তুতি কেনেকুৱা চলিছে ভালে ভালে কৰ পৰা আহিছে আপুনি মুৰাবাৰীৰ পৰা মুৰাবাৰীৰ পৰা আহিছে কালি আহিছে নে আজি পুৱাৰ ভাগত আহিছে আজি পুৱাৰ ভাগত নিশ্চয়কৈ একাংশ আৰু আছে পৰীক্ষাৰ্থী মই তোমাৰ ওচৰলৈ আহিছোঁ যে আজি যিহেতু এটা সকলোৱে আশা কৰি আছে আজি পৰীক্ষাটোৰ 11 লাখ প্ৰাৰ্থী তোমালোক আছা সকলো লগ হৈ যে কেনেকুৱা প্ৰস্তুতি কেনেকুৱা ধৰণৰ মানে প্ৰথমবাৰ ভয় লাগি আছে বহুত চাওঁ কি হয় কিমান দিনৰ পৰা প্ৰস্তুতি চলাইছিলে ফেব্ৰুৱাৰী মানৰ পৰা চলাই আহিছোঁ এতিয়া নাজানো আৰু আজি কি হয় ভয় লাগি আছে বহুত ভয় লাগিছে নেকি অলপ লাগিছে লগত কোন আহিছে পাপা আহিছে আপোনাৰ ওচৰলৈ আহিছো যে এবাৰ প্ৰথম আপুনি অৱতীৰ্ণ হয় ফাৰ্ষ্ট টাইম দিছে এক্সাম দিব কেনেকুৱা প্ৰস্তুতি কেনেকুৱা চলি নার্ভাস লাগি আছে বেলেগ এতিয়া মানে ব্লেংক হৈ গৈছো ঠিক আছে আৰু ভালে একো নাই ক'ৰ পৰা আহিছে আপুনি মই ইয়াতে ভঙাহৰতে থাকো সৰতে আপোনাৰ ওচৰলৈ আহিছো যে আগতে আপুনি এনেকুৱা পৰীক্ষাত অৱতীৰ্ণ হৈছিলে হয় দিছো আগতে কিন্তু এবাৰ অলপ ভালকে প্ৰিপেয়াৰ কৰি দিয়া গৈছে আৰু আপুনি কোৰ পৰা আহিছে মই সোনাপুৰৰ পৰা আহিছো কিমান দিনৰ প্ৰস্তুতি এই পৰীক্ষাটোৰ বাবে আজি প্ৰায় 5-6 মাহৰ পৰা অলপ প্ৰস্তুতি কৰা গৈছে এটা কি হয় আৰু আৰু দেখা গৈছে যে এই পৰীক্ষাটোৰ কাৰণে চৰকাৰে বা বিভিন্ন ধৰণৰ ব্যৱস্থা লৈছে যে আজি দিনটোত ইণ্টাৰনেট সেৱা পৰ্যন্ত কৰ্তন হ'ব এই কথাখিনিক লৈ কিবা ক'ব নেকি যে ইণ্টাৰনেট সেৱাটো কৰ্তন কৰা হৈছে আচলতে এইটো ট্ৰেন্সপাৰেঞ্চিটো যিটো কৰিছে সেইটো খুব ভাল হৈছে ভাল লাগিছে এনেকে সকলোৱে কষ্ট কৰাৰ ফলটো পাব এইটো কথা ভাবি খুব ভাল লাগিছে দেখা গৈছে যে আগতে এনেধৰণৰ নিযুক্তি যিসমূহ পৰীক্ষা হয় যে পৰীক্ষাসমূহত বিভিন্ন ধৰণৰ দুৰ্নীতি হয় বা পৰীক্ষাসমূহ শেষত গৈ বন্ধ হৈ থাকিবলগীয়া হয় কিন্তু এই চৰকাৰখনে এটা পদক্ষেপ লৈছে যে পৰীক্ষাত যাতে কোনো ধৰণৰ দুৰ্নীতি নহয় তোমালোকে নিশ্চয় এইখিনি লক্ষ্য কৰিছা হয় হয় এইটো এটা আশাৰ বতৰা বুলি ক'ব পাৰি যিহেতু আগতে এনেকুৱা বহুত নিউজ শুনা গৈছে কিন্তু এইবাৰ ইমান ট্ৰেন্সপাৰেঞ্চি ইমান সুবিধা কৰি দিছে যিহেতু চৰকাৰে কষ্টবোৰ সফল হ'ব যেন লাগে ভাল লাগিছে এইটো নিশ্চয় আমি শুভেচ্ছা জনাইছোঁ এইসকল প্ৰাৰ্থী আচলতে যে সকলোৱে আচলতে আশা কৰিছে যে 11 লাখ আচলতে প্ৰাৰ্থী আজি অৱতীৰ্ণ হ'ব ৰাজ্যৰ যিমানসমূহ আচলতে নিযুক্তি কেন্দ্ৰ আছে নিযুক্তি পৰীক্ষা কেন্দ্ৰ আছে তাত সকলোৱে আহি এই মুহূৰ্তত অধীৰ আগ্ৰহেৰে আচলতে বাট চাইছে একে সময়তে আমি পৰীক্ষাৰ্থীৰ কথা যদি কওঁ একে সময়তে আমি নিৰাপত্তাৰ দিশৰ কথা আমি ক'ব পাৰোঁ যে ইয়াত মহিলা আৰক্ষীৰ পৰা ধৰি সকলোখিনি যান বাহন আৰক্ষীকে ধৰি সকলোৱে এই মুহূৰ্তত ইয়াত তেওঁলোকৰ নিজৰ নিজৰ যিসমূহ দায়িত্ব সুচাৰুৰূপে আচলতে পালন কৰি আছে ইতিমধ্যে আচলতে তেওঁলোকৰ শীৰ্ষৰ বিষয়াসকলে নিৰ্দেশনা জাৰি কৰি দিয়া হৈছে যে গাড়ী কিমান দূৰত ৰাখিব লাগিব তেওঁলোকে কেনেধৰণে পৰীক্ষাৰ্থীসকলক চেক কৰিব বা দেখা পোৱা গৈছে যে মোবাইল নিষিদ্ধ তেওঁলোকৰ হাতত কেৱল এডমিট কাৰ্ডখনৰ বাহিৰে আচলতে সকলোখিনি তাত নিষিদ্ধ আচলতে ঘোষণা কৰা হৈছে একাংশ প্ৰাৰ্থী আছে বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ প্ৰথম দিবনে নে আগতেও দিছে এবাৰ প্ৰথম দিম ভয় লাগি আছে পুৰা ক'ৰ পৰা আহিছে মই ভাঙাগড় হয় চৰকাৰে এবাৰ এটা বিভিন্ন ধৰণৰ ব্যৱস্থা কৰিছে যে ইণ্টাৰনেট কৰ্তন কৰা হৈছে পৰীক্ষাটো যাতে ভাল হয় আপোনালোকে যাতে সুকলমে যাতে কোনো ধৰণৰ যাতে বেমেজালিৰ সৃষ্টি হ'ল কি ক'ব এই কথাটো সকলো যেন ভালে কুশলে পাৰ হৈ যায় মই তাকে ক'ম নিশ্চয় আচলতে একাংশ লোক এই মুহূৰ্তত কিছু পৰিমাণে আচলতে ভয় খাই আছে যে যিহেতু প্ৰথমবাৰ এইবাৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকে কিছু সময় পূৰ্বে ইয়াত তেওঁলোক আহি ৰখিছে যে কেনেধৰণৰ পৰীক্ষা প্ৰশ্নকাকতখন কেনেকুৱা আহিব নিযুক্তি পৰীক্ষা বুলি ক'লে এটা 11 লাখ পৰীক্ষা প্ৰাৰ্থীয়ে যিহেতু অৱতীৰ্ণ গতিকে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি ক'ৰ পৰা আহিছে মই হাতৰ পৰা আহিছোঁ নাৰেঙ্গী আৰ্মি কেম্পৰ ভিতৰৰ পৰা প্ৰস্তুতি কেনেকুৱা প্ৰস্তুতিৰো কৰিছোঁ নিজৰ ফালৰ পৰা যিমানখিনি হয় আৰু চৰকাৰে বিভিন্ন ধৰণৰ পদক্ষেপ লৈছে যে ইণ্টাৰনেট কৰ্তন কৰিছে যাতে পৰীক্ষাটো খুব সুকলমে পাৰিব কি ক'ব আপোনালোকে প্ৰাৰ্থী হিচাপে
মানে ঠিকে এই পরীক্ষা ভালকে ভালে কুকলে হব লাগে আর ইমান বুড়ে দিছে যেটা মানে সরকারও আমাক ইমান মানে এইবিলা চাকরি উলিয়াই পেলাই যেটা সহায় করেছে আমারও সবরে এই দায়িত্ব থাকে যে ভালকে পরীক্ষাটা হয়ে যাও মানে ভাল কুকলে হোক আর সেই আর আগতে এটা পরীক্ষা হলে বিভিন্ন ধরনের বেমেজালি হয় এতিয়া সেই বেমেজালি কিছু দূর হয়েছে নিশ্চয় সরকারখানে আপনার চিন্তা করেছে হয় বহুখিনি মানে আগতে তো মানে সরকারি চাকরি বহুত বছর ওলাই নাছিল এনেকে এটা আর সরকারি মানে চাকরিবিলাক ওলাইছে বহুত মানে ছাত্র ছাত্রী মানে পড়ি মিলি ডিগ্রি পাস করে বহুত মানে বেকার আসলে এটা কমসে কম মানে আপনার চাকরি পোস্টবিলাক ওলার কারণে মানে বহুত সহায় হয়েছে কমসে কম পড়ি মানে বহুত পড়িব কারণে সুযোগ পাইছে বহুত জ্ঞানও মানে কিছু নলেজ যা মানে এইবিল স্কুলের পিছত মানে কলেজের পিছনে বাদ পড়িছিলে এই পরীক্ষার সহায়তে মানে তেখেতসকলৰ মানে নলেজরও মানে জ্ঞানও বাড়িছে নিশ্চয়কৈ এনেদৰে যে বিভিন্ন বিভিন্ন প্ৰাৰ্থী এই মুহূৰ্তত গোপাল বড়োৰ যি হাই ছেকেণ্ডেৰী আছে সেই হাই ছেকেণ্ডেৰী সন্মুখত আহি এনেধৰণে গোট খাইছে কি যিহেতু সময় কিছু আছে 10:30 বজাৰ পৰা আৰম্ভ হ'ব 1:30 বজালৈকে হ'ব গতিকে সকলোৱে ইয়াত আহি যথেষ্ট উৎসুকতাৰে আচলতে ইয়াত চাইছে যে তেওঁলোকৰ সেই ৰোল নম্বৰসমূহ ইতিমধ্যে ইয়াত আহি একাংশ প্ৰাৰ্থীয়ে চাইছে যে তেওঁলোকে কেই নম্বৰ ৰুমত পৰিব আৰু তেওঁলোকৰ কেনে সকলোখিনি আচলতে পৰীক্ষাগাৰত বিভিন্ন ধৰণৰ আচলতে ইনষ্ট্ৰাকশ্যন দি থোৱা যে মোবাইল ফোন কোনো কাৰণত ইয়াত এলাউ কৰা নাই আৰু 100 মিটাৰ দূৰত্বলৈকে তেওঁলোকে যিসমূহ অভিভাৱক আহিব তেওঁলোকে ইয়াত থাকিব লাগিব আৰু এই মুহূৰ্তত একাংশ প্ৰাৰ্থীয়ে দেখিছে যে তেওঁলোকৰ ৰোল নম্বৰসমূহ আচলতে চাই আছে যে কেই নম্বৰ ৰুমত কেই নম্বৰ তেওঁলোকৰ সেইখিনি আছে মই একাংশ লোক আছে দাদা মই আপোনাৰ ওচৰত আপুনি প্ৰাৰ্থী নে অভিভাৱক আপোনাৰ ওচৰলৈ আহিছো বাইদেউ ক'ৰ পৰা আহিছে মই গুৱাহাটী তেতিয়াৰ পৰা আহিছোঁ হয় কেনেকুৱা প্ৰস্তুতি কেনেকুৱা চলিছিলে পৰীক্ষাৰ প্ৰস্তুতি মোটামুটি চলিছে আৰু এতিয়া আৰু কি হয় ক'ব নোৱাৰো আৰু অলপ ভয় লাগি আছে নেকি ভয় লাগি আছে নাৰ্ভাছ হৈছোঁ আগতে বহিছেনে এইটো পৰীক্ষা কৰিছোঁ কিন্তু এডিআৰৰ মই এইবাৰ ফাৰ্ষ্ট দিছোঁ যোৱা বছৰ দিয়া নহয় আপোনালোকৰ সেই পৰীক্ষা যাতে খুব সুকলমে যায় তাৰ বাবে পৰীক্ষা অনুষ্ঠিত হবলৈ এতিয়াও 2 পৰা 2.5 ঘণ্টা আছে কিন্তু তাৰ পূৰ্বে এনেদৰে পৰীক্ষা কেন্দ্ৰ বাহিৰত যথেষ্ট উৎসুকতা এতিয়া বৃদ্ধি পাইছে পৰীক্ষাৰ্থীসকলৰ মাজত অৰ্থাৎ যিসকল প্ৰাৰ্থী তেওঁলোক অৱতীৰ্ণ হব আৰু ইতিমধ্যেই বহু কেন্দ্ৰত নিৰাপত্তা বেচনী গঢ়ি তোলা হৈছে বি বৰুৱা কলেজৰ চৌহদতো এনেধৰণৰ এতিয়া ভিৰ দেখিবলৈ পোৱা গৈছে যিহেতু সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা আৰু এই কেন্দ্ৰৰ বাহিৰত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ ভাস্কৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ এইখিনি মুহূৰ্তত যিহেতু পরীক্ষা অনুষ্ঠিত হবলৈ আর বহু সময় বাকি আছে তার পূর্বের পর বহু পরীক্ষার্থীর ভিড় এটা পরীক্ষা কেন্দ্র সমূহের বাইর কেনে ধরনের ব্যবস্থা গড়ি তোলা হয়েছে হয় নিশ্চয়কৈ ৰশ্মিতা যিহেতু মই বৰ্তমান বি বৰুৱা কলেজৰ সমীপত উপস্থিত আছোঁ তাৰ সন্মুখৰ দৃশ্য এয়া পুৱাৰ ভাগৰ পৰা যথেষ্ট যিহেতু পৰীক্ষাৰ্থীয়ে ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যিহেতু এডিআৰই পৰীক্ষা যি গুৱাহাটীৰ যি কামৰূপ মেট্ৰ'ত প্ৰায় 2300টা চেণ্টাৰত ইতিমধ্যে তেওঁলোকে বা 2300-2500 কেন্দ্ৰ 429টা স্পৰ্শকাতৰ কেন্দ্ৰ হিচাপে তেওঁলোকে ইতিমধ্যে ঘোষণা কৰিছে আৰু ইতিমধ্যে তেওঁলোকে এনেদৰে গেট খুলি দিছে আৰু বি বৰুৱা কলেজৰ বাহিৰৰ পৰা মই এনেদৰে দৃশ্য দেখাইছোঁ আৰু পুৱাৰ ভাগতে যথেষ্ট পৰীক্ষাৰ্থীসকল তেওঁলোক আহিছে আৰু তেওঁলোকে আহি পেলাই এনেদৰে কিন্তু নিজৰ সকলোবিলাক কাম সুচাৰুৰূপে কৰি দিবলৈ যত্ন কৰিছে আমি নিশ্চয়কৈ ক'ব লাগিব যিহেতু প্ৰায় 11 লাখ ছাত্ৰ যি পৰীক্ষাৰ্থী এইবাৰ এডিআৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে আৰু তেওঁলোকে ইতিমধ্যে পুৱাৰ ভাগৰ পৰা তেওঁলোকে এনেদৰে আহি পেলাই যিসমূহ তেওঁলোকৰ পৰীক্ষা কেন্দ্ৰ আছে পৰীক্ষা কেন্দ্ৰসমূহৰ সন্মুখত তেওঁলোকে এনেদৰেই পুৱাৰ পৰা ভিৰ কৰা পৰিলক্ষিত হৈছে যাতে তেওঁলোকে সুচাৰুৰূপে পৰীক্ষাটো উত্তীৰ্ণ হ'ব পাৰে তেওঁলোকে পৰীক্ষা যাতে সুচাৰুৰূপে দিব পাৰে আৰু নিশ্চয়কৈ ক'ব লাগিব যিহেতু পৰীক্ষা কেন্দ্ৰৰ প্ৰায় 100 মিটাৰ দূৰত্বত যি সমাগম আছে সমাগম নিষিদ্ধ কৰা হৈছে তাৰ সমান্তৰালকৈ ৰাজ্যৰ যি 2305টা কেন্দ্ৰ আছে তাৰে 429টা কেন্দ্ৰক স্পৰ্শকাতৰ কেন্দ্ৰ বুলি ইতিমধ্যে ঘোষণা কৰিছে আৰু 3127টা পদত অৱতীৰ্ণ হ'ব সৰ্বমুঠ 11,23,204 পৰীক্ষাৰ্থী আৰু এই ক্ষেত্ৰতে দেখা পোৱা গৈছে যে গুৱাহাটীৰ যি কামৰূপ মেট্ৰ' আছে মেট্ৰ'ত যথেষ্ট সংখ্যক গৰিষ্ঠ সংখ্যক যি পৰীক্ষাৰ্থী আছে কামৰূপ মেট্ৰ'ৰ পৰা তেওঁলোকে অৱতীৰ্ণ হ'ব বুলি ইতিমধ্যে খবৰ আহিছে কামৰূপ মেট্ৰ'ৰ পৰা প্ৰায় 1,74,819 প্ৰাৰ্থী অৱতীৰ্ণ হ'ব পৰা 329টা কামৰূপ মেট্ৰ'ত প্ৰায় 329টা চেণ্টাৰ আছে ইতিমধ্যে যিসকল পৰীক্ষাৰ্থী আছে পৰীক্ষাৰ্থীসকলে পুৱাৰ পৰা এনেদৰে আহি তেওঁলোকে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু এক নিৰাপত্তা বেষ্টনী সুন্দৰকৈ তেওঁলোকে গঢ়ি তোলা পৰিলক্ষিত হৈছে যি কামৰূপ মহানগৰ প্ৰশাসন আছে বা মহানগৰ প্ৰশাসনৰ তৰফৰ পৰা তেওঁলোকে অতি সুন্দৰকৈ এক নিৰাপত্তা বেষ্টনী তেওঁলোকে গঢ়ি তুলিছে এজন এজনকৈ পৰীক্ষাৰ্থী সোমাই যাবলৈ বৰ্তমানে দিয়া হৈছে তেওঁলোকে যি এডমিট আছে এডমিটসমূহ চাই চাই তেওঁলোকক এজন এজনকৈ পৰীক্ষাৰ্থীক তেওঁলোকে সোমাই যাবলৈ দিয়া হৈছে আমি ইতিমধ্যে পৰিৱেশ দেখা আছোঁ এনেদৰে যিসমূহ ইলেকট্ৰনিক গেজেট আছে ইলেক্ট্ৰনিক গেজেটসমূহ তেওঁলোকে নিয়াৰ পৰা বঞ্চিত কৰিছে লগতে তেওঁলোকৰ হাতত অকল মাৰ্কশ্বীট বা কলা বা
নীলা রঙের পেনহে তেওঁলোকক নিবলৈ অনুমতি প্রদান করা হয়েছে। সমান্তরালকৈ যদি লক্ষ্য করা হয় তেতিয়াহলে একে বিশেষ নিরাপত্তা ব্যবস্থা তেওঁলোকে ইতিমধ্যে গড়ে তুলিছে। মেটেল ডিটেক্টর তেওঁলোকে ইয়াতে লগাই রাখা হয়েছে। আর একটা কথা নিশ্চয়কৈ কব লাগিব, যেহেতু আজি পুৱাৰ ভাগৰ প্রায় 9 বজাৰ পৰা যেহেতু সংযোগ কর্তন করা হব, যে ইন্টারনেট ব্যবস্থা আছে ইন্টারনেট ব্যবস্থা কর্তন করা হব আর প্রায় 1:30 বজালৈকে ইন্টারনেট ব্যবস্থা কর্তন করা হব। এনেদরে কিন্তু ছাত্র ছাত্রীসকল ওলাই আছে, তেওঁলোকে সুন্দরকৈ পরীক্ষা দিবর কারণে তেওঁলোকে ওলাই আছে, যাতে যে এডিআরএ পরীক্ষা আছে প্রায় 11 লাখ যে ছাত্র ছাত্রী বা পরীক্ষার্থী অবতীর্ণ হবে। ভাস্কর, যদি সম্ভব হয় কিছু পরীক্ষার্থী যদি প্রতিক্রিয়া এই মুহূর্তে আমি পাব পারো, দীঘলিয়া শাড়ি এটা দেখি পাওয়া গেছে, সকল উৎকণ্ঠিত। এতিয়া 10:30 বজাৰ পৰা পরীক্ষা আর ইতিমধ্যে পুৱা 7 বজাৰ পৰা ঠায় ঠায় ইন্টারনেট কর্তন করে দিয়া হয়েছে, গতি কিছু সংখ্যক লোক হয়তো অসুবিধাতে পড়ব পারে। আর বর্তমান এয়া শাড়ি দেখাইছো আমি বিবরা কলেজের চৌহদর পৰা ভাস্কর সহযোগত, আর প্রতিক্রিয়া যদি এই মুহূর্তে আমি কিছু পরীক্ষার্থী পাব পারো ভাস্কর। হয় নিশ্চয়কৈ রশ্মিতা, আমি যখন পরীক্ষার্থী আছে পরীক্ষার্থীসকলের সঙ্গে কথা পাতবলে যত্ন করেন, তেওঁলোকে যেহেতু পুৱাৰ ভাগৰ পৰাই কিছু কিছু ঠাইত কিছু কিছু অঞ্চলত যেহেতু কর্তন করা হয়েছিল, যে ইন্টারনেট সেবা আছিল সেয়া কর্তন করা হয়েছিল, তার ফলে যথেষ্ট অসুবিধা তেওঁলোকে ভোগা দেখবলৈ পোৱা গৈছিল। অর্থাৎ তেওঁলোকে যেহেতু উবেৰ কৰি তেওঁলোকে আহিছিল, সেই উবেৰ সমূহ তেওঁলোকে লিংক সমূহ পোৱা নাছিল। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছে, পরীক্ষা দিবলৈ আহিছে, প্ৰথমে শুভেচ্ছা জনাইছো আপোনাক, কি ক'ব বিচাৰিব? খবৰ গৃহ নিযুক্তি পরীক্ষা ভালে লাগিছে মোৰ। তেওঁলোকে নিশ্চয়কৈ এনেদৰে মত প্ৰকাশ কৰিছে, তেওঁলোকে যিহেতু পৰীক্ষা দিবলৈ ওলাই আহিছে, সকলোৱে মনত এক উৎসাহ লৈ ওলাই আহিছে, তেওঁলোকে মনত এক যি তেওঁলোকে যি এক পৰীক্ষাৰ প্ৰতি তেওঁলোকৰ যি আৱেগ আছে বা যি চাকৰিৰ প্ৰতি তেওঁলোকৰ এক উৎসাহ আছে, তেওঁলোকে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। হাতত তেওঁলোকৰ দেখা পোৱা গৈছে যে এডমিট কাৰ্ড তেওঁলোকে আনিছে, ক'লা নীলা ৰঙৰ তেওঁলোকে পেন লৈ আহিছে, লগতে তেওঁলোকৰ যি পৰিচয় পত্ৰসমূহ ইয়াত স্পষ্টকৈ উল্লেখ কৰা আছিল যে তেওঁলোকে পৰীক্ষা কেন্দ্ৰলৈ বা পৰীক্ষা গৃহলৈ তেওঁলোকে হাতত এডমিটৰ লগতে তেওঁলোকে ক'লা ৰং নীলা ৰঙৰ পেন আৰু তেওঁলোকৰ নিজৰ পৰিচয় পত্ৰসমূহ লৈ আহিব লাগিব। সেইটো কেনেদৰেই যিসকল পৰীক্ষাৰ্থী আছে পৰীক্ষাৰ্থীসকলে এনেদৰেই পেনসমূহ লৈ আহিছে বা নিজৰ এডমিটসমূহ লৈ আহিছে। কিন্তু আপোনালোকৰ ওচৰলৈ যে শুভেচ্ছা জনাইছোঁ প্ৰথমে পৰীক্ষাৰ, কি ক'ব বিচাৰিব? সৰ্বগৃহ নিযুক্তি পৰীক্ষা দিবলৈ এবাৰ প্ৰথম অভিজ্ঞতা প্ৰথম দিবলৈ আহিছোঁ, সফলতাৰে উত্তীৰ্ণ হ'বলৈ নহয় কিবা এটা নহয় কিবা এটা অভিজ্ঞতা হ'ব। ক'ৰ পৰা আহিছে আপুনি? মই মায়ঙৰ পৰা আহিছোঁ। যিহেতু পুৱাৰ ভাগতে বিদ্যুৎ সংযোগ ইণ্টাৰনেট সংযোগ কৰ্তন কৰা হৈছিল, কিবা অসুবিধা হৈছিল নেকি? নাই নাই। নিশ্চয়কৈ এনেদৰে যিসকল বিভিন্ন ঠাইৰ পৰা অসমৰ বিভিন্ন ঠাইৰ পৰা এনেদৰে পৰীক্ষা কেন্দ্ৰসমূহলৈ মহানগৰীৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰসমূহলৈ ইতিমধ্যে অহা দেখা পোৱা গৈছে। আৰু মহানগৰীত ইতিমধ্যে কৈছে প্ৰায় 329টা কেন্দ্ৰ আছে আৰু প্ৰায় 1,74,829 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব মহানগৰীৰ এই কামৰূপ মেট্ৰ'ত। আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে প্ৰায় 2,300টা কেন্দ্ৰ ইতিমধ্যে এনেদৰে গঢ়ি তোলা হৈছে আৰু তেওঁলোকে সুচাৰুৰূপে আৰু বৰ্তমান বীৰেঞ্চিও আমাৰ সৈতে সংযুক্ত হৈছে গোপাল বড়োৰ হাইস্কুলৰ সন্মুখৰ পৰা। আৰু বৰ্তমান 8:10 আৰু এই মুহূৰ্তৰ পৰাই কিন্তু পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত পৰীক্ষাৰ্থীৰ দীঘলীয়া ভিৰ, প্ৰাৰ্থীসকলৰ দীঘলীয়া ভিৰ হোৱা পৰিলক্ষিত হৈছে। আমি পুনৰ বীৰেঞ্চিৰ সৈতে সংযুক্ত হ'ম। বীৰেঞ্চি, পুৱা 7 বজাৰ পৰা ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছে, যাৰ ফলত যথেষ্ট সংখ্যক লোক আহিবলৈ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আৰু সমান্তৰালভাৱে এইবাৰৰ এই পৰীক্ষা যিহেতু সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব, যাতে ক'তো সুৰুঙা ৰৈ নাযায় তাৰ বাবে যথেষ্ট নিৰাপত্তা বেচনীকে আদি কৰি বা বিভিন্ন নিৰ্দেশনাৱলী যিসমূহ অতি কাঢ়া নিৰ্দেশনাৱলী এইবাৰ দিয়া হৈছিল, গতিকে ইয়াক লৈ পৰীক্ষাৰ্থীসকলৰ কিবা ক'বলগীয়া আছে নেকি বা এইখিনি মুহূৰ্তত তাত কিমান সংখ্যক পৰীক্ষাৰ্থী আহি উপস্থিত হৈছে, আমি সম্পূৰ্ণ পৰিৱেশ আমি পুনৰ আপোনাৰ জৰিয়তে জানিব বিচাৰিম। নিশ্চয় ৰশ্মিতা, যে যিহেতু সময় যিহেতু যিমান পাৰ হৈ গৈ আছে সিমান আচলতে এই গোপাল বড়ো হাইস্কুলৰ সন্মুখত আচলতে পৰীক্ষাৰ যিসকল প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীৰ ভিৰ যথেষ্ট বৃদ্ধি পাইছে। আৰু দেখা পোৱা গৈছে যে আচলতে ৰাজ্য চৰকাৰে এই এনেধৰণৰ নিযুক্তি পৰীক্ষাসমূহ যাতে নীট এণ্ড ক্লিনভাৱে যাতে পাতিব পাৰে তাৰ বাবে আচলতে আইন সংশোধন কৰিছে, আৰু যিসকল লোকে এই এনেধৰণৰ নিযুক্তি পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰিব তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা আৰু ইতিমধ্যে ঘোষণা কৰিছে। গতিকে তাৰ বাবে যে সকলোখিনি আচলতে ব্যৱস্থা যিহেতু হাতত লৈছে আৰু একাংশ প্ৰাৰ্থী আছে তেওঁলোকে নিজৰ এডমিট কাৰ্ডখন লৈ আচলতে ইয়াত আহি তেওঁলোক উপস্থিত হৈছে, যে এইবাৰ যিহেতু এটা সৰ্ববৃহৎ আচলতে নিযুক্তি পৰীক্ষা, যিটো পৰীক্ষাত আচলতে 11 লাখতকৈ অধিক প্ৰাৰ্থী আচলতে ইয়াত অৱতীৰ্ণ হ'ব, গতিকে মই একাংশ প্ৰাৰ্থী আছে মই তেওঁলোকৰ ওচৰলৈ যাব খুজিম। বাইদেউ, মই আপোনাৰ ওচৰলৈ আহিছোঁ, এইবাৰ প্ৰথম পৰীক্ষা দিবনে নে আগতে দিব? ক'ৰ পৰা আহিছে? চানমাৰীৰ পৰা আহিছে। কিমান দিনৰ পৰা প্ৰস্তুতি চলাইছিল আজি এই দিনটোৰ পৰীক্ষাৰ বাবে? হল মানে বেছিকৈ মই এনে জবো কৰোঁ, তাৰপাছত তাৰে মাজে যিখিনি টাইম পাওঁ সেইখিনি টাইম মই কৰিলোঁ আৰু। নিশ্চয় মানে তথাপিও কেইমাহমান আপোনালোকে চলাইছে প্ৰস্তুতি? যেতিয়াৰ পৰা মই হেৰি কৰিছিলোঁ মানে ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ তেতিয়াৰ পৰা চলাইছিলোঁ।
চৰকাৰে এই পৰীক্ষাটো যাতে সুকলমে পালিব পাৰে তাৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থা লৈছে। আজি দিনটো ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে বা বিভিন্ন অসৎ উপায় অৱলম্বন কৰা লোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থাৰ ঘোষণা কৰিছে চৰকাৰে। এই পদক্ষেপসমূহক লৈ কি ক'ব আপুনি? ভালেই কৰিছে, মানে কি হয় কিছুমান থাকে কিছুমানে কেনেকুৱা হেৰি কৰে তাৰ কাৰণে বন্ধ কৰি দিছে, তো যি কৰিছে ভালেই হ'ল। যথেষ্ট এটা আশা লৈ আপোনালোক যিহেতু পৰীক্ষাত বহে, উৎকণ্ঠিত বৰ্তমান শংকিত হৈ পৰিছে পৰীক্ষাৰ্থীসকল, যিটো সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা আৰু ADRE-ৰ এই পৰীক্ষাত যথেষ্ট নিৰ্দেশনাৱলীও এবাৰ দিয়া হৈছে, য'ত আচলতে কোনো ধৰণৰ ইলেক্ট্ৰনিক ডিভাইচ বা মোবাইল ফোনকে আদি কৰি কোনো ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰী তেওঁলোকে নিব নোৱাৰিব। লগতে ভাস্কৰ, এবাৰ ঋণাত্মক নম্বৰ থাকিব সংযুক্ত কৰা হৈছে বা ঋণাত্মক নম্বৰ, গতিকে ইয়াক লৈ পৰীক্ষাৰ্থীসকল অৱগত হয়নে নহয় বা তেওঁলোকে কি জনাব বিচাৰিব, কি প্ৰতিক্ৰিয়া আমি যদি লাভ কৰি এইখিনি মুহূৰ্তত তেওঁলোকৰ ক'বলগীয়াখিনি? হয় নিশ্চয়কৈ ৰশ্মিতা, যিহেতু এইবাৰ যথেষ্ট নিৰ্দেশাৱলী ইতিমধ্যে স্পষ্ট কৰিছে ৰাজ্য চৰকাৰে, আৰু ইতিমধ্যে মই কৈছোঁ যে যিসমূহ ইলেক্ট্ৰনিক ডিভাইচ আছে সেইসমূহ নিব নোৱাৰিব, লগত তেওঁলোকে ঘড়ী পিন্ধি যাব নোৱাৰিব, লগতে যিসমূহ তেওঁলোকে হাতত মাত্ৰ এডমিট কাৰ্ডখন হাতত ক'লা ৰঙৰ বা নীলা ৰঙৰ দুটা পেন আৰু এখন পৰিচয় পত্ৰহে তেওঁলোকক লগত লৈ যাবলৈ অনুমতি দিয়া হৈছে। তাৰ যদি সমান্তৰালকৈ আপুনি লক্ষ্য কৰে তেতিয়াহ'লে দেখা পোৱা যাব যে পৰীক্ষা কেন্দ্ৰৰ পৰা 100 মিটাৰ দূৰত্বত তেওঁলোকৰ যি সামাজিক যি গোট আছে সেই গোটসমূহ মানে তেওঁলোকক সেই ঠাইৰ পৰা আঁতৰি যাবলৈ ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে। সংযুক্ত হৈ থাকক আৰু বিৰিণ সিদ্ধু গৰাকী সতীৰ্থ সাংবাদিক, আমাক গুৱাহাটী মহানগৰীৰ দুটাকৈ পৰীক্ষা কেন্দ্ৰৰ সন্মুখৰ পৰা দেখুৱাই আছে দৃশ্যৰ দীঘলীয়া শাৰী এয়া বি বৰুৱা কলেজৰ সন্মুখত। আৰু আনহাতে এতিয়া পৰীক্ষা কেন্দ্ৰসমূহত কি পৰিৱেশ আমি জনাম। পুৱাই আজি কোলাত কেঁচুৱালৈ পৰীক্ষা কেন্দ্ৰলৈ আহিল এগৰাকী পৰীক্ষাৰ্থী। নগাঁৱৰ পৰা তেজপুৰত পৰীক্ষা দিবলৈ অহা এই পৰীক্ষাৰ্থীগৰাকীয়ে দৃষ্টি আকৰ্ষণ কৰিলে সকলোৰে। সকলোকে এটা চৰকাৰী চাকৰি লাগে। আজিৰ দিনটোত যিহেতু অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছে আৰু দেখা পোৱা গৈছে বিভিন্ন সংখ্যক পৰীক্ষাৰ্থী আহি উপস্থিত হৈছে। আমি দেখুৱাইছোঁ তেজপুৰ পৰিৱেশ আৰু এগৰাকী আমি পৰীক্ষাৰ্থী দেখুৱাব বিচাৰিছোঁ কোলাত কেঁচুৱালৈ এনেদৰে এতিয়া আহি উপস্থিত হৈছে নগাঁৱৰ পৰা, লগত আইতাকো আহিছে। যিহেতু চাকৰি এটা প্ৰয়োজন মই, গতিকে এইগৰাকী পৰীক্ষাৰ্থী তথা মাতৃকাষলৈকে আহিব বিচাৰিছোঁ। কি ক'বা, কেঁচুৱালৈ আহিবলগীয়া হৈছে? এনে চৰকাৰক ধন্যবাদ জনাওঁ, আমাক সুবিধা এটা দিছে চাকৰিৰ বাবে। যিহেতু পৰীক্ষাৰ সময়ত কেঁচুৱাক বা সন্তানটিক আইতাকে ৰাখিব, গতিকে আইতাকৰ কাষলৈ আহিব বিচাৰিছোঁ। আপোনাৰ ছোৱালীয়ে পৰীক্ষা দিব? হয়, পৰীক্ষাৰ সময়ছোৱাত নাতিকে আপুনি ল'ব লাগিব, ৰাখিব লাগিব, উপায় নাই, ৰাখিবই লাগিব। নগাঁও কোনখন? নগাঁও জুৰিয়া। এই যি চৰকাৰী ব্যৱস্থা লৈছে, পূৰ্বতে চাকৰিৰ ক্ষেত্ৰত বহুত দুৰ্নাম থাকে, ঘোষ খুৱাব লাগে বা অন্যান্য কিছুমান অভিযোগ থাকে, দেখা পোৱা গৈছে এইখন চৰকাৰৰ দিনত স্বচ্ছ আৰু নিকাভাৱে চাকৰিৰ বাবে ব্যৱস্থা কৰিছে চৰকাৰে, এই ক্ষেত্ৰত কি ক'ব আপুনি? এতিয়া আমি ধৰক দুখীয়া মানুহ, কষ্ট কৰি পঢ়া শুনা কৰিছে, ভাবিছোঁ আৰু চৰকাৰে এনেকুৱা এটা সুবিধা দিছে, চাওঁ আমিও পাওঁ নেকি। সকলো আশাবাদী আৰু যিহেতু এইগৰাকী মাতৃৰ সন্তান, তেওঁ এগৰাকী মাতৃ আৰু কোলাত কেঁচুৱালৈ আহি এনেদৰে তেজপুৰ মহাবিদ্যালয়ৰ এই যি পৰীক্ষা কেন্দ্ৰ তাত আহি উপস্থিত হৈছে আৰু ক্ষন্তেক সময়ৰ পিছতে যিহেতু পৰীক্ষা অনুষ্ঠিত হ'ব আৰু মাতৃগৰাকীয়ে ইতিমধ্যে আইতাকক কোলাত কেঁচুৱা গুজি দিছে আৰু ঠিক পৰীক্ষাৰ সময়ছোৱা আইতাকে এই নাতিক কোলাত লৈ পাৰ কৰিব, এনেধৰণৰ দৃশ্য প্ৰায় আজিৰ দিনটোত সুলভ, কাৰণ বহুতো এনেদৰে যুৱতী মহিলা প্ৰাৰ্থী আহিছে আৰু সকলোকে যিহেতু এটা চাকৰি লাগে, গতিকে মাতৃগৰাকীও মহিলাগৰাকীও ইতিমধ্যে চৰকাৰক ধন্যবাদ জনাইছে আৰু সকলো আশা কৰিছে স্বচ্ছ আৰু নিকাভাৱে পৰীক্ষা ব্যৱস্থা হৈ উঠক আৰু সকলো আশা কৰাৰ ধৰণে এটা চাকৰি লাভ কৰক। আৰু এনেদৰে এতিয়া সকলোৱে আশা কৰিছে যে এটা চৰকাৰী চাকৰি, নিজৰ বাবে এটা চৰকাৰী চাকৰি, যিহেতু পূৰ্বতে এনেধৰণৰ নিযুক্তি প্ৰক্ৰিয়া হোৱা নাছিল বা পৰীক্ষা হোৱা নাছিল, গতিকে সকলো উৎকণ্ঠিত হৈ পৰিছে। এতিয়া 10:30 পৰা আৰম্ভ হ'ব ADRE-ৰ পৰীক্ষা আৰু এই পৰীক্ষাৰ্থীসকললৈ শুভেচ্ছা আগবঢ়াইছে বিভিন্নজনে। মন্ত্ৰী অতুল বৰাই আগবঢ়াইছে পৰীক্ষাৰ্থীসকললৈ শুভেচ্ছা। সকলো পৰীক্ষাৰ্থীলৈ শুভেচ্ছা জনাইছোঁ, পৰীক্ষা যাতে খুব ভাল ধৰণে সুকলমে অনুষ্ঠিত হয় তাৰ বাবে মাননীয় মুখ্যমন্ত্ৰীৰ তৎপৰতাত সকলো ঠাইতে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে। মই ভাবোঁ যে নিশ্চয় ভালকৈ হ'ব,
আৰু পৰীক্ষাৰ্থীসকলে ভাল ৰিজাল্ট কৰিব। আৰু ইতিমধ্যে আমি জনাই আছো যে আজি সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা আৰু এই পৰীক্ষাত অৱতীৰ্ণ হ'ব ৰাজ্যৰ 11 লাখৰ অধিক পৰীক্ষাৰ্থী। ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত এতিয়া পৰীক্ষাৰ্থীৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গ'ল। আৰু ADRE 2.0 পৰীক্ষা বিবৰুৱা কলেজৰ পৰা আৰু গোপাল বৰা হাইস্কুলৰ সন্মুখৰ পৰা আমি দেখুৱাই আছোঁ যে কেনেধৰণৰ পৰিৱেশ। পুৱা 7:30 পৰা এতিয়া পৰীক্ষাৰ্থীসকলৰ লানি দাঁত দেখিবলৈ পোৱা গৈছে, ভিৰ দেখিবলৈ পোৱা গৈছে, কোন ক'ত পৰিব, কেনেধৰণে আচলতে তেওঁলোকে পৰীক্ষাৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিছে সেই সন্দৰ্ভত আমি খবৰ লাভ কৰি আছোঁ। আৰু আমি পুনৰবাৰ সংযুক্ত হৈছোঁ বীৰেণ সি আৰু আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ সৈতে। আমি বীৰেণ সিৰ সৈতে সংযুক্ত হ'ম। বীৰেণ সি, এবাৰ ঋণাত্মক নম্বৰ থাকিব, নিগেটিভ মাৰ্কিং থাকিব, গতিকে পূৰ্বতে হয়তো এনেধৰণৰ মাৰ্কিং নাছিলে, গতিকে যথেষ্ট সাৱধান হ'ব লাগিব এইবাৰ পৰীক্ষাৰ্থীসকল, তেওঁলোকে এই যি পৰীক্ষাত অৱতীৰ্ণ হ'ব, গতিকে কি ক'বলগীয়া আছে তেওঁলোকৰ আমি জানিব বিচাৰিম। নিশ্চয় ৰশ্মিনা, ইতিমধ্যে যিহেতু সময় বাগৰিছে আৰু সময় বাগৰাৰ লগে লগে ইয়াত দেখিছে যে যিসকল নিৰাপত্তাৰক্ষী আছে সেই নিৰাপত্তাৰক্ষীৰ লোকসকলে তেওঁলোকক এই মুহূৰ্তত ইয়াত শাৰী হ'বলৈ কাৰণে নিৰ্দেশ দিছে আৰু দুটা ভাগত আচলতে তেওঁলোকে শাৰী পাতিছে আৰু সকলোৱে ইয়াত প্ৰণালীবদ্ধভাৱে আচলতে তেওঁলোক ইয়াত শাৰী পাতিছে। একাংশ লোক আছে। বাইদেউ, মই আপোনাৰ ওচৰত পুনৰ আহিছোঁ যে এইবাৰ যিহেতু পৰীক্ষাটোক লৈ বিভিন্ন ধৰণৰ নীতি নিয়ম ইয়াত সংযোজন কৰিছে বা ঋণাত্মক নম্বৰ থাকে, আপুনি যদি ভুলকৈ লিখে তেতিয়াহ'লে আপোনাৰ নম্বৰ কটা যাব, সেইসমূহ নিয়মৰ বিষয়ে কি ক'ব? সেইসমূহ নিয়ম কঠিনে হৈছে আমাৰ কাৰণে, যিহেতু কুৱেশ্যনখিনি বহুতেই আছে কৰিবৰ কাৰণে, চাওঁ কিমানখিনিলৈকে পাৰোঁ চেষ্টা কৰি। প্ৰাৰ্থীৰ সংখ্যাও যিহেতু বহুত, গতিকে বিভিন্ন নীতি নিয়ম এইবাৰ অৱলম্বন কৰিছে চৰকাৰে। হয়, নীতি নিয়মখিনি দিছে, গোটেইখিনিয়ে দিছে, আমাৰ যদি সেই গাইডেঞ্চখিনি পালে আমাৰো ভাল হয় যাতে আৰু গোটেইখিনি আউট হৈ নাযায় আমাৰ কাৰণে। নিশ্চয়, এনেধৰণে আচলতে এটা শাৰী পাতি আছে। মোৰ লগত এগৰাকী বাইদেউ আছে, বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি ক'ৰ পৰা আহিছে? মই চন্দ্ৰপুৰ। ইয়াৰ পূৰ্বে আপুনি এনেকুৱা পৰীক্ষাত অৱতীৰ্ণ হৈছেনে? নাই দিয়া নাই, এইবাৰ ফাৰ্ষ্ট দিছে, প্ৰথম দিছে। কেনেকুৱা এটা অনুভৱ হৈছে যে এই পৰীক্ষা কিছু সময়ৰ পূৰ্বে পিছতে আপুনি যিটো পৰীক্ষা হলত সোমাব, এই মূলত কেনেকুৱা আপোনাৰ? ভালো লাগিছে, মানে চৰকাৰে নিকাভাৱে পৰীক্ষাটো অনুষ্ঠিত কৰাৰ কাৰণে তেখেতকো মুখ্যমন্ত্ৰী মহোদয়ক অশেষ ধন্যবাদ জনাইছোঁ। ইয়াতে কোনো হেৰি দুৰ্নীতি হোৱা নাই, সেইকাৰণে আমাকো মানে যিখিনি আমিও আগবাঢ়ি যাব পাৰিম পৰীক্ষাত যাতে কোনো ধৰণৰ বেমেজালি নহয় তাৰ বাবে ইণ্টাৰনেট সেৱা পৰ্যন্ত এবাৰ কাটি দিয়া হৈছে, ভালে কৰিছে, এইটো ঠিক আছে। এবাৰ পৰীক্ষাত কিছু নতুন নিয়মো কৰিছে যে আপুনি যদি ভুলকৈ কিবা উত্তৰ দিয়ে তেতিয়াহ'লে সেই ভুলত আপোনাৰ পৰা নম্বৰ কৰ্তন হ'ব, তাৰমানে কেণ্ডিডেটৰ সংখ্যা বঢ়াৰ কাৰণে সেইটো হেৰি কৰিছে, আৰু এতিয়া চাব লাগিব আৰু ভালদৰে পৰীক্ষাটো দিম বুলি আশা কৰিছোঁ আৰু। নিশ্চয়কৈ, যে সকলোৱে আশা কৰিছে যে এনেধৰণৰ এটা নিযুক্তি পৰীক্ষা যিহেতু ইয়াৰ পূৰ্বে হৈছিল আৰু এইবাৰ দ্বিতীয়বাৰৰ বাবে হৈছে, গতিকে এনেধৰণৰ এটা পৰীক্ষাত অৱতীৰ্ণ হোৱাটো এইসকল লোকৰ বাবে এটা এই মুহূৰ্তত এটা অতি ডাঙৰ কথা, যিহেতু দেখুৱাব গৈছে যে ৰাজ্যত পূৰ্বতে যিসমূহ নিযুক্তি হৈছিল সেই নিযুক্তিসমূহ যথেষ্ট আঁকোৱা আছিল, বিসংগতি আছিল, কোনোবাই হয়তো যোগ্যজনক আচলতে কৰ্তন কৰি অযোগ্যজনক নিৰ্বাচন কৰি দিয়া, গতিকে বিভিন্ন ধৰণৰ অভিযোগ আছিল, গতিকে সেই অভিযোগসমূহ দূৰ কৰাৰ বাবে আচলতে এই এনেধৰণৰ ব্যৱস্থা। বাইদেউ, মই আপোনাৰ ওচৰলৈ আহিছোঁ, এইবাৰ এটা নতুন নীতি নিয়মৰ মাজেৰে পৰীক্ষাসমূহ পাতিবৰ কাৰণে চৰকাৰে ব্যৱস্থা লৈছে, কি ক'ব? তেওঁলোকে যি ব্যৱস্থা লৈছে ভালেই লৈছে, যাতে সুকলমে পৰীক্ষাটো হৈ যায় আৰু চৰকাৰ নীতি নিয়মভাৱে সন্তুষ্ট একাংশ পৰীক্ষাৰ্থী। আমি বি বৰুৱা কলেজৰ সন্মুখলৈ পুনৰ যাওঁ। ভাস্কৰ আছে, ভাস্কৰ, বি বৰুৱা কলেজৰ সন্মুখত কি পৰিৱেশ আৰু যি এইবাৰ নতুন পদ্ধতি অৱলম্বন কৰা হৈছে তাক লৈ কোনো পৰীক্ষাৰ্থী কিবা ক'বলগীয়া আছে নেকি? হয়, নিশ্চয়কৈ ৰশ্মিতা, যিহেতু এইবাৰ 2.0 ADRE এক্সাম আৰু দেখা পোৱা গৈছে তেওঁলোকে যথেষ্ট ইনষ্ট্ৰাকশ্যন বা যথেষ্ট তেওঁলোকে নিয়মাৱলী এইবাৰ প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে, যিহেতু অসম চৰকাৰৰ তৰফৰ পৰা যথেষ্ট নিয়মাৱলী প্ৰদান কৰা হৈছে। তেওঁলোকে, মই ইতিমধ্যে কৈছোঁ যে গেজেটসমূহ নিবলৈ তেওঁলোকে বাধা প্ৰদান কৰা হৈছে, আমি দেখুৱাই আছোঁ পৰিৱেশ এনেদৰে যিসকল পৰীক্ষাৰ্থী সোমাই গৈছে পৰীক্ষাৰ্থীসকলক এনেদৰে তন্নতন্নকৈ তেওঁলোকক চেক কৰা হৈছে বা তেওঁলোকে সকলো দিশবিলাক চোৱা হৈছে যে তেওঁলোকে একো বস্তু তেওঁলোকে লৈ যাব নোৱাৰে, আমি ইতিমধ্যে কৈছোঁ। আৰু ইতিমধ্যে আপুনিও কৈছে যে এই পৰীক্ষা নিগেটিভ মাৰ্কিং এবাৰ থাকিব বা ঋণাত্মক নম্বৰ থাকিব, আমি তেওঁলোকৰ যিসকল পৰীক্ষাৰ্থী আছে পৰীক্ষাৰ্থীসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। বাইদেউ, আপোনাৰ ওচৰলৈ আছে, এবাৰ পৰীক্ষাত ঋণাত্মক নম্বৰ থাকিব তাৰ বিষয়ে অৱগত হয়নে নহয়, আপুনি কেনেকুৱা ধৰণে তাৰ বাবে প্ৰিপেৰেশ্যন কৰিছে? যিমানখিনি পাৰোঁ প্ৰিপেৰেশ্যন কৰিছোঁ আৰু। কেতিয়াৰ পৰা কৰিছে?
হ'ল আজি ওকে 6-7 মাহ আগৰ পৰাই কৰি আছো আৰু তো তাৰ আগৰ পৰা কৰি আছো ভালকে 6-7 মাহ কৰি আছো ঠিক আছে শুভেচ্ছা জনাইছো আমি আমাৰ ফালৰ পৰা নিশ্চয় কৈ তেওঁলোকে যিসকল পৰীক্ষাৰ্থী আহিছে পৰীক্ষাৰ্থীসকলে নিগেটিভ মাৰ্কিং বা ঋণাত্মক নম্বৰৰ কথা তেওঁলোকে ইতিমধ্যে অৱগত আৰু তেওঁলোকে সেই তেনেধৰণে তেওঁলোকে পঢ়া শুনা অব্যাহত ৰাখিছে বুলি ইতিমধ্যে অৱগত কৰিছে বাইদেউ আপোনাৰ ওচৰলৈ যে প্ৰথমে শুভেচ্ছা জনাইছো ভালদৰে পৰীক্ষা দিয়ক ঋণাত্মক নম্বৰ এবাৰ আছে অৱগত হয়নে নহয় হয় হয় কেনেকুৱা ধৰণে তাৰ বাবে প্ৰিপেৰেশ্যন প্ৰিপেৰেশ্যন চলাই আহিছোঁ কেনেকুৱা হয় এতিয়া আৰু পৰীক্ষা পূৰ্বতে কিন্তু ঋণাত্মক নম্বৰ নাছিল হয় নাছিলে যোৱা বছৰো দিছিলোঁ তেনেকুৱা নম্বৰ পোৱা নাছিলোঁ ক'ৰ পৰা আহিছে আপুনি আমি নগাঁও যিহেতু পুৱাৰ ভাগতে নেটৱৰ্ক কাটি দিয়া হৈছে কিছু কিছু ঠাইত ইণ্টাৰনেট কৰ্তন কৰা হৈছে অসুবিধা হৈছিল নেকি কিবা ইণ্টাৰনেটৰ অলপ দিগদাৰ হৈছে বাৰু নোহোৱা নহয় তেওঁলোকে ইতিমধ্যে বহু দূৰণিৰ পৰা ইতিমধ্যে যিসকল পৰীক্ষাৰ্থী আহিছে আমি কৈছোঁ যে মহানগৰীৰ বিভিন্ন প্ৰান্তৰ লগতে অসমৰ বিভিন্ন ঠাইৰ পৰা মহানগৰীলৈ তেওঁলোকে পৰীক্ষা দিবলৈ আহিছে প্ৰায় 329টা পৰীক্ষা কেন্দ্ৰ যিহেতু মহানগৰীত আছে আৰু মহানগৰীত সৰ্ববৃহৎ সৰ্বাধিক যিহেতু পৰীক্ষাৰ্থী এবাৰ অৱতীৰ্ণ হ'ব পৰা 1,56,000 পৰীক্ষাৰ্থী মহানগৰীৰ পৰা যিহেতু বা মহানগৰীৰ এই কেন্দ্ৰৰ পৰা তেওঁলোকে যিহেতু পৰীক্ষাত অৱতীৰ্ণ হ'ব সেইটোকে দেখা পোৱা গৈছে যে তেওঁলোকে যিসমূহ নিয়মাৱলী আছে নিয়মাৱলীসমূহ যাতে অতি সুন্দৰকৈ তেওঁলোকে মানিব পাৰে তাৰ বাবে পুলিচ প্ৰশাসনে যথেষ্ট তেওঁলোকে কঠোৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে যিসকল যিটো সময় বাগৰি গৈছে বৰ্তমান প্ৰায় 8:25 হৈছে আৰু 8:25ৰ লগে লগে যিসকল ছাত্ৰ ছাত্ৰী বা যিসকল পৰীক্ষাৰ্থী ইতিমধ্যে সোমাই গৈছে তেওঁলোকক তন্নতন্নকৈ পৰীক্ষা কৰাইছে তেওঁলোকৰ হাতত যাতে কোনো ধৰণৰ ইলেক্ট্ৰনিক গেজেট তেওঁলোকে লৈ যাব নোৱাৰে সমান্তৰালকৈ তেওঁলোকৰ হাতত যাতে ভাস্কৰ আৰু বীৰেণ সিটি গৰাকীলৈ আমি ধন্যবাদ জনাইছোঁ ADRE 2.0 পৰীক্ষা অনুষ্ঠিত হ'ব 10:30 পৰা ইতিমধ্যে 7 বজাৰ পৰা ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছে আৰু সমান্তৰালভাৱে পৰীক্ষাৰ্থীসকলক তন্নতন্নকৈ পৰীক্ষা কৰা হৈছে যাতে আৰু এনেধৰণৰ দীঘলীয়া শাৰী এতিয়া দেখিবলৈ পোৱা গৈছে পৰীক্ষাৰ্থীসকল আৰু 7,650 পদৰ বাবে ইতিমধ্যে 11,00,000ৰ অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব 2,305টা পৰীক্ষা কেন্দ্ৰ ইতিমধ্যে সাজু হৈ পৰিছে আৰু সকলো পৰীক্ষা কেন্দ্ৰৰ বাহিৰত ইতিমধ্যে পৰীক্ষাৰ্থীৰ ভিৰ আৰু 10:30 পৰা আৰম্ভ হ'ব ADRE 2.0 পৰীক্ষা।